নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনাৰ বাবে লৈ আহিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, মহানৱৰাত্ৰি। হয়, 2023 বৰ্ষৰ মহানৱৰাত্ৰিৰ নটা পবিত্ৰ দিনৰ অদ্ভুত শক্তি, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনাওঁ যে যিসকল লোকে আমাৰ ভিডিঅ'টো পোনপ্ৰথমভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আসাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব, অল কৰিব। আৰু যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আসাম ফেচবুক পেজখন আপোনালোকে ফলো কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজি এটা খুব দৰকাৰী বিষয় আপোনালোকৰ সন্মুখত লৈ আহিছোঁ, বহু লোকৰ বাবে বহু অপেক্ষাৰ মূৰত ৰৈ থকা এটা বিষয় যে মহানৱৰাত্ৰি 2023 বৰ্ষ। হয়, 2023 বৰ্ষৰ মহানৱৰাত্ৰি নটা পবিত্ৰ দিন কেনেকৈ পালন কৰিব, কল স্থাপন, অখণ্ড জ্যোতি আৰু এই ন দিনৰ ব্ৰত, সকলোখিনি সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ মাধ্যমত। হয়, আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনালে যে কিতাপৰ কথা ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছেই। কিতাপৰ কথা যিসকল লোকে গম পোৱা নাই, আমি জনাওঁ যে আমাৰ দ্বাৰা ৰচিত দুখনি গ্ৰন্থ, প্ৰথমখনি গ্ৰন্থ বাস্তুশাস্ত্ৰ পৰিগ্ৰহে সলনি কৰক আপোনাৰ ঘৰখন, আৰু দ্বিতীয়খনি গ্ৰন্থ বাস্তুশাস্ত্ৰ পৰিগ্ৰহে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন। বৰ্তমান এই দুখন গ্ৰন্থ অনলাইন যোগে এভেইলেবল আছে, অফলাইন যোগে বা অসমৰ যিকোনো কিতাপৰ বিপণীত আপোনালোকে এই গ্ৰন্থ নাপাব। আমাৰ স্ক্ৰীণত যি নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰত হোৱাটছআপ যোগে আপোনালোকৰ নাম আৰু সম্পূৰ্ণ ঠিকনা প্ৰেৰণ কৰি ঘৰত বহিয়ে আপুনি কিতাপৰ এটা কপি ক্ৰয় কৰিব পাৰিব। ইতিমধ্যে অসমৰ হাজাৰ হাজাৰ লোকে এই কিতাপ ক্ৰয় কৰি নিজৰ ঘৰখন বাস্তুসন্মত কৰিছে, শাস্ত্ৰসন্মত কৰিছে। এতিয়া আহক মূল বিষয়বস্তু। আজিৰ বিষয়বস্তু কি, যে 2023 চনৰ মহানৱৰাত্ৰি, মহানৱৰাত্ৰিৰ বিষয়ে আজি তিনিটা মূল মূল বিষয় জনাম। ইয়াত প্ৰথমটো হ'ল কল স্থাপন কেনেকৈ কৰিব, দ্বিতীয়টো অখণ্ড জ্যোতি কেনেকৈ জ্বলাব, আৰু এই নৱৰাত্ৰি নটা দিনৰ পবিত্ৰ ব্ৰত আপোনালোকে প্ৰত্যেকেই কেনেকৈ পালন কৰিব পাৰিব। পোনপ্ৰথমে আপোনালোক সকলোকে জনাই লওঁ, আপোনালোকে সকলোৱে জানে যে আমাৰ শাৰদীয় নৱৰাত্ৰি। হয়, শাৰদীয় নৱৰাত্ৰি বুলি আমি যিটো কওঁ যে নটা দিন নৱৰাত্ৰি বুলি পালন কৰা হয়, কেতিয়া, ঠিক বৰ্তমানৰ এই সময়ছোৱাত আহিব আপোনাৰ অক্টোবৰ মাহত 2023 বৰ্ষত। এটা কথা জানক যে এই নটা দিন অত্যন্ত পবিত্ৰ, দেৱী শক্তিত বা দেৱী ভক্তিত বিশ্বাসী প্ৰতিজন লোকৰ বাবে গোটেই বছৰটোত অধীৰ অপেক্ষাৰ মূৰত অহা হৈছে এই নটা দিন। মই দিনকেইটা জনাই লৈছোঁ। প্ৰথমে দিন 2023 বৰ্ষত নৱৰাত্ৰিৰ দিন আৰম্ভ হ'ব কেতিয়া, 15 অক্টোবৰ। হয়, 15 অক্টোবৰ দেওবাৰ দিনা নৱৰাত্ৰি আৰম্ভ হ'ব আৰু এই নৱৰাত্ৰি শেষ হ'ব 2023 বৰ্ষৰ 23 অক্টোবৰ সোমবাৰ দিনা এই নৱৰাত্ৰি শেষ হ'ব, নটা দিনৰ নটা পবিত্ৰ দিন। চাওক, প্ৰথমে মই আপোনালোকে এটাকে কৈ লওঁ, যিসকল লোকে নিজে ব্ৰত পালন কৰিব বা কল স্থাপন কৰিব, আমি গোটেই বিধিখিনি আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমত জনাম, যাতে আপোনালোকে কোনো পুৰোহিত বা পূজাৰী সহায় নোলোৱাকৈ নিজে এই নীতি নিয়মখিনি পালন কৰি ঘৰতে আপোনাৰ সমস্ত কামখিনি কৰি মা দুৰ্গাক আপুনি প্ৰসন্ন কৰিব পাৰিব। হয়, চাওক, প্ৰথমে কল স্থাপনৰ বিষয়ে সবিশেষ জনাওঁ। কল স্থাপনৰ দিন হৈছে 15 অক্টোবৰ ৰবিবাৰৰ দিনা ৰাতিপুৱা 6টা বজাৰ পৰা 11:30 বজালৈকে, যিকোনো এটা সময়ত, যিমান সোনকালে হয় সিমান ভাল, যিকোনো সময়ত আপোনালোকে পবিত্ৰ কল স্থাপন কৰিব পাৰিব। আৰু যিসকল লোকে নাজানে বা পোনপ্ৰথমবাৰৰ বাবে গম পাইছে, আমি জনাওঁ যে এই নৱৰাত্ৰি নটা দিন অত্যন্ত পবিত্ৰ, মা দুৰ্গাৰ নামত উৎসৰ্গিত। ইয়াত তিনিটা কাম কৰা হয়, মূল তিনিটা কাম। প্ৰথম কামটো হৈছে কি, কল স্থাপন কৰা হয়, দ্বিতীয় নটা দিনৰ এগচি অখণ্ড জ্যোতি জ্বলোৱা হয়, আৰু নটা দিনৰ পবিত্ৰ ব্ৰতৰ সংকল্প লোৱা হয়। প্ৰথমে মই কৈছোঁ কল স্থাপন, মই তাৰিখটো কেতিয়া ক'লোঁ, 15 অক্টোবৰ ৰবিবাৰৰ দিনা ৰাতিপুৱা ঠিক 6টা বজাৰ পৰা 11:30 বজাৰ পিছত প্ৰত্যেকে নিজ নিজ ঘৰত কল স্থাপন কৰিব পাৰিব। মই কথাখিনি কৈ গৈছোঁ, যোনে প্ৰয়োজনীয়তা অনুভৱ কৰে আপোনালোকে লিখি ল'ব, আপোনালোকৰ কাৰণে এইখিনি ভৱিষ্যত সময়ত যথেষ্ট সহায়ক হ'ব। কলহ, যিকোনো এটা কলহ ল'ব, মাটিৰো কলহ ল'ব পাৰে, পিতলৰো কলহ ল'ব পাৰে। আপোনালোকে প্ৰথমে সেই কলহটো লওঁতে সদায় চাব যে কলহটো চুকান ভঙা নহয়, সম্পূৰ্ণ এটা ভাল, ফুটা নথকা, ফাট নেমেলা এটা কলহ হ'ব লাগে। সেই কলহটোত আপোনালোকৰ কেইটামান বিশেষ সামগ্ৰী লাগিব, মই কৈ গৈছোঁ, 9 খিলা পাত থকা আমপাতৰ এটা ডালি লাগিব, জহধান লাগিব, বালি লাগিব, অলপমান আপোনাৰ ৰঙা ৰছী লাগিব, এটা নাৰিকল লাগিব, চষ্টিক লাগিব। এতিয়া মই বিধিটো আপোনালোকক কৈছোঁ, প্ৰথমে আপোনালোকে কি কৰিব, আপোনালোকৰ গোঁসাইঘৰত, হয়, গোঁসাইঘৰত মা দুৰ্গা ফটোৰ আগত আপোনালোকে কল স্থাপন কৰিব লগা হৈছে। মাটিত আপোনালোকে এটা স্বস্তিক চিহ্ন আঁকি ল'ব, সেই স্বস্তিক চিহ্নটো আঁকি তাৰ ওপৰত দুটামান চাউল দি ল'ব, তাৰ ওপৰত আপোনালোকে সেই কলহটো, যিটো কলহ বজাৰৰ পৰা কিনি আনিব, কল স্থাপন প্ৰতিষ্ঠা কৰিব লাগিব। সেই কলহটোত আপোনালোকে সেন্দুৰেৰে অকণমান গংগাজল মিহলাই এটা স্বস্তিক চিহ্ন দি ল'ব আৰু সেই কলহটোৰ চাৰিওফালে জহধান আৰু বালি মিহলি কৰি এটা প্ৰলেপ দিব, আৰু জহধানখিনি আপোনালোকে আগদিনা আনি তিয়াই থ'ব, তেতিয়া তাৰ পৰা খুব সুন্দৰকৈ গজালি মেলিব। এতিয়া আপোনালোকে এই কলহৰ ভিতৰত, হয়, এই কলহৰ ভিতৰত কেইবিধমান সামগ্ৰী আপোনালোকে ৰাখিব লগা আছে। প্ৰত্যেকে নোট ডাউন কৰি ল'ব কি কি সামগ্ৰী ৰাখিব লগা আছে। পানী, বৰষুণৰ পানী হ'লে খুবেই ভাল, তাৰ লগত আপোনালোকে, মই 9বিধ সামগ্ৰী এটা ৰাখিব লাগিব। পানীৰ লগত আপোনালোকে অলপমান গংগাজল মিলাব, পঞ্চৰত্ন সৰ্বসিদ্ধি, এটা গোটা চুপাৰি, শুকান গোটা চুপাৰি, আৰু এটকীয়া কইন্স এটা, অলপমান চাউল, দুবৰি বন অলপ, হালধি গুড়ি অলপ আৰু ৰঙা চন্দন, য়েছ, এই 9টা সামগ্ৰী আপোনালোকে সেই পানীখিনিত ভৰ্তি কৰিব, সেই কলটোৰ ভিতৰত ভৰ্তি কৰিব।
এতিয়া কি কৰিব আপোনালোকে বজাৰৰ পৰা এটা গুটা নাৰিকল আনিব নুগুছুৱা সেই নাৰিকলটো ঠাই থাকিব লাগিব তাত আপোনালোকে কি কৰিব ৰঙা কাপোৰেৰে নাৰিকলটো মেৰিয়াই লব মেৰিয়াই পেলাই ৰঙা ৰছীৰে তাত দুটা গাঁঠি মাৰি বান্ধিব বান্ধি পেলাই সেই কলটোৰ আগত কলটোৰ মুখৰ অংশত আপোনালোকে নাৰিকলটো প্ৰতিষ্ঠা কৰিব লগা আছে নাৰিকলটো প্ৰতিষ্ঠা কৰোঁতে এটা কথা মনত ৰাখিব নাৰিকলৰ ঠাইডাল আপোনাৰ ফালে থাকিব জোঙা অংশ ভগৱানৰ ফটোখনৰ ফালে থাকিব আৰু এই নাৰিকলটো কলটোৰ ওপৰত থওঁতে তাৰ আগতে সেই কলটোত নখিলাৰ এটা আম আমৰ ঠাৰি ঠাৰি এটা আনিব তাত আপোনালোকে ঠাৰিটো সুমুৱাই দিব তেতিয়া কলটোৰ সন্মুখত ফুলৰ নিচিনাকৈ সেই আমৰ পাতখিনি ওলাই থাকিব তাৰ ওপৰত নাৰিকলটো হ'ব এতিয়া আপোনালোকে দেখিবলৈ অতি সুন্দৰ হয় এইদৰে আপোনালোকে প্ৰত্যেকেই নৱৰাত্ৰিৰ প্ৰথম দিনটোত আপোনাৰ ঘৰত কলহ প্ৰতিষ্ঠা কৰিব পাৰিব এই কলহ প্ৰতিষ্ঠা কৰাৰ পাছত আপোনালোকে দ্বিতীয়টো আহিলে কি যে অখণ্ডজ্যোতি হয় তাৰ সন্মুখতে আপোনালোকে এগছ বন্তি জ্বলাব চাওক এই বন্তি কুৰা 9 দিন জ্বলিব ইয়াছ প্ৰত্যেকে মনত ৰাখক গতিকে যিটো চাকি ল'ব সেই চাকিটো অলপ আকাৰত ডাঙৰ আনিব চাকিৰ তলত অলপমান চাউল দিব তাৰ ওপৰত চাকিটো থ'ব তাৰমানে দুৰ্গা ফটোখনৰ আগত আপোনাৰ প্ৰথমে ঘটটো তাৰ আগত বা দুৰ্গা ফটোখনৰ কিনাৰতে হওক সেই অখণ্ডজ্যোতি সেই সময়ত আপোনালোকে অখণ্ডজ্যোতি জ্বলাব লাগিব তাত আপোনালোকে মিঠাতেলৰ বদলি বিশুদ্ধ গৰু ঘিউ ব্যৱহাৰ কৰিব আৰু তাত যিডাল হলিতা ৰঙা হলিতা ব্যৱহাৰ কৰিব নৱৰাত্ৰিৰ প্ৰথম দিনটোত আপোনালোকে ঘট প্ৰতিষ্ঠা কৰি এই অখণ্ডজ্যোতি জ্বলাব জ্বলাই পেলাই আপোনালোকে তাত সন্মুখত থিয় হৈ বহি আপোনালোকে ব্ৰতৰ সংকল্প ল'ব এই ব্ৰতটো হৈছে 9 দিনৰ অখণ্ড ব্ৰত সেই মুহূৰ্তৰ পৰাই ব্ৰত সদায় আৰম্ভ হয় এটা সংকল্পৰ দ্বাৰা এটা আপোনালোকে সংকল্প ল'ব যে সেই মা দুৰ্গা তোমাৰ চৰণত এটি সামান্য ভক্তিভাৱ আগবঢ়াইছোঁ 9 দিনৰ ব্ৰতৰ সংকল্প লৈছোঁ মহানৱৰাত্ৰিৰ আটাইকেইটা দিনৰ সেই মুহূৰ্তৰ পৰাই ঘট প্ৰতিষ্ঠা হৈ গ'ল অখণ্ডজ্যোতি জ্বলি গ'ল আপোনাৰ ব্ৰতো আৰম্ভ হৈ গ'ল এতিয়া চাওক ব্ৰতৰ বিষয়ে মই কেইটামান খুব ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাওঁ এই ব্ৰতটো 9 দিনীয়া ব্ৰত নৱৰাত্ৰিৰ 9টা দিনে তাৰমানে ব্ৰতটো ঠিক আৰম্ভ হ'ব 15 অক্টোবৰ 2023 ৰবিবাৰৰ দিনা আৰু ব্ৰত শেষ হ'ব 23 অক্টোবৰ সোমবাৰৰ দিনা এই ব্ৰতত ভিতৰত ব্ৰতৰ সময়ছোৱাত আপোনালোকে কি কৰিব পাৰিব কি খাব পাৰিব কি খাব নোৱাৰিব প্ৰথমে আপোনালোকক জনাওঁ যে ব্ৰতৰ সময়ছোৱাত কোনো ধৰণৰ আপোনালোকে ৰুটি হওক বা ভাত হওক খাব নোৱাৰিব য়েছ প্ৰত্যেকেই জানক কাৰণ গোটেই বছৰটো আটাইতকৈ শক্তিশালী ব্ৰত আটাইতকৈ পবিত্ৰ ব্ৰত আটাইতকৈ কঠোৰ ব্ৰত আৰু বিশ্বাস কৰক যিসকলে এই ব্ৰত ৰাখে তাৰ সুফল পায়েই পায় যিসকলে আগতে নৱৰাত্ৰি ব্ৰত ৰাখিছে কমেণ্টযোগে আগবঢ়াওক আপোনালোকে নিশ্চয় গমেই পাইছে বা যি কি নহওক এতিয়া আপোনালোকক জনাওঁ যে এই 9টা দিনত আপোনালোকে দিনটোত দুবাৰ ফলাহাৰ গ্ৰহণ কৰিব কেতিয়া এবাৰ ৰাতিপুৱা ঠিক 8টা-9টামান বজাত আৰু দ্বিতীয়টো কেতিয়া সূৰ্য অস্ত যোৱাৰ আগে তাৰ বাহিৰে আপোনালোকে কোনো খাদ্য নাখাব আৰু এই আপোনালোকে যেতিয়া ফলাহাৰ গ্ৰহণ কৰিব তাত অকল ফল থাকিব কোনো ধৰণৰ নিমখ নাথাকে বা নিমখ মিহলোৱা কোনো ধৰণৰ খাদ্য নাথাকে এটা কথা প্ৰত্যেকেই মনত ৰাখিব যদি আপুনি নিমখ বা নিমখ মিহলোৱা যিকোনো খাদ্য খায় খোৱাৰ লগে লগে কিন্তু এই ব্ৰত লগে লগে ভংগ হৈ যায় য়েছ প্ৰত্যেকেই জানক চ' এই ব্ৰতৰ সময়ছোৱাত আপোনালোকৰ শৰীৰ দুৰ্বল নালাগিবৰ বাবে আপোনালোকে চাওক এই ব্ৰতৰ সময়ছোৱাত আপোনালোকে চাহ খাব পাৰিব কফি খাব পাৰিব নেমু চৰবত খাব পাৰিব কিন্তু তাত নিমখ মিহলাব নোৱাৰিব হয় বিশেষকৈ কি হয় এই 9টা দিনত মেক্সিমাম মানুহে ভাৰতবৰ্ষত আপোনালোকে জানে যে এই নৱৰাত্ৰিৰ ব্ৰতটো অসমৰ ভাৰতৰ চব ৰাজ্যতে এই সময়ছোৱাত বিশেষভাৱে মনা হয় কাৰণ এইটো যথেষ্ট পবিত্ৰ ব্ৰত হয় বাহিৰৰ ৰাজ্যত খুব কম মানুহে পাব এই ব্ৰত নমনা চ' আপোনালোকে নিজৰ শৰীৰ দুৰ্বল নালাগিবৰ কাৰণে এটা টেমাত এটা বটলত আপোনালোকে নেমু পানী হয় নেমু পানী আপোনালোকে ভৰাই থ'ব তাত চেনি কম পৰিমাণে দিব কিন্তু নিমখ একেবাৰেই নিদিব চ' আপোনালোকে যেনেকৈ পানী খাই অলপ সময়ৰ মূৰে মূৰে নেমু চৰবত খাই থাকিব তেতিয়া আপুনি কেতিয়াও দুৰ্বল অনুভৱ নকৰে আৰু আপোনালোকে সন্ধিয়া সময়ত বেলি ডুবাৰ আগেয়ে যি অন্ন গ্ৰহণ কৰিব যি আপোনালোকে ফলাহাৰ গ্ৰহণ কৰিব সেয়াই ৰাতি আপোনালোকে গাখীৰ খাব পাৰে কোনো কথা নাই কিন্তু এই সময়ছোৱাত অন্য কোনো খাদ্য খাব নোৱাৰিব য়েছ প্ৰত্যেকেই জানক আৰু এটা মই কথা কওঁ কিছুমানে যদি ড্ৰাই ফ্ৰুটছো খায় সেই নিমখ মিহলোৱা কোনো ড্ৰাই ফ্ৰুটছ খাব নোৱাৰিব কিন্তু কাৰণ এই ব্ৰত যথেষ্ট পবিত্ৰ ব্ৰত এই ব্ৰত যথেষ্ট শক্তিশালী ব্ৰত আৰু এটা কথা মনত ৰাখক এই ব্ৰতে যোনে ৰাখে যোনে মানে তাক ফল দিবই দিব আৰু এই ব্ৰত শেষ হ'ব কেতিয়া 23 তাৰিখে 23 তাৰিখে দিনৰ ভাগত আপোনাৰ ঘৰৰ ওচৰত যদি কোনোবা আপোনাৰ গায়ত্ৰী মন্দিৰ আছে তেনেহ'লে গায়ত্ৰী মন্দিৰত গৈ তাত যজ্ঞত অংশগ্ৰহণ কৰিব তাৰপাছত 9জনী কন্যা এটা ল'ৰাক আপোনালোকে লাড়ুগোপাল বুলি কয় আপোনালোকে সেৱা কৰি পেলাই বিভিন্ন দান দক্ষিণা দিব তাৰপাছত আপোনালোকে এই ব্ৰত ভাঙিব পাৰিব য়েছ আৰু এটা কথা জানক এই সময়ছোৱাত আপোনালোকে য়েছ ব্ৰত ভঙাৰ পাছত যিগছ অখণ্ড বন্তি জ্বলি আছিলে সেই বন্তিগছ নিজে নিজে নুমাবলৈ দিব
আপোনালোকে নুমুৱাৰ পাছত আপোনালোকে কি কৰিব তাত যিখিনি আপোনাৰ কলটো যিখিনি পানী আছিলে বা যিখিনি সামগ্ৰী আছিলে এটকীয়া হওক বা গোটা চুপাৰিটো হওক আপুনি ধুই মেলি ভগৱানৰ থাপনাত থৈ দিব সেই পানীখিনিত সেই আমপাতখিনি উলটাই পেলাই সেই পানীখিনি ঘৰৰ চাৰিওফালে ছটিয়াব তাৰ পাছত ছটিয়াৰ পাছত সেই পানীখিনি কোনোবা তুলসী গছৰ তলত বা যিকোনো এটা গছৰ তলত থৈ দিব নাৰিকলটো আপুনি ছমাহমানলৈকে থৈ দিব পাৰে বাকী যিখিনি সামগ্ৰী আছিলে সেই সামগ্ৰীখিনি আপুনি বুৱতী নদীত বিসৰ্জন দিব পাৰিব এইখিনিতে মই আপোনালোকক কেইটামান খুব দৰকাৰী কথা আপোনালোকক জনাই থওঁ নৱৰাত্ৰি ব্ৰত যিসকলে ৰাখিব প্ৰথম কথা আপোনালোকে এই ব্ৰতৰ সময়ছোৱাত প্ৰত্যেক দিনে ৰাতি গৈ সেই অখণ্ড জ্যোতি সন্মুখত বহি একমালা মন্ত্ৰ জপ কৰিব মই ইতিমধ্যে পৃথক ভিডিঅ'ত আপোনালোকক জনাম প্ৰত্যেক দিনে কি মন্ত্ৰ জপ কৰিব লগা আছে কাৰোবাৰ যদি মন্ত্ৰ মনত নাথাকে তেনেহ'লে আপোনালোকে গায়ত্ৰী মন্ত্ৰ অনায়াসে জপ কৰিব পাৰে প্ৰথমটো দ্বিতীয়টো কথা আপোনালোকে ঘৰটোৰ চাৰিওফালে যি বালি আৰু জহধান মিলাই মই দিব কৈছোঁ সেই তাত ডেইলি পানীৰে স্প্ৰে কৰিব তেতিয়া কি হয় তাত জহধানবিলাক পোখা মেলিব ন নম্বৰ দিনাখনলৈকে আপোনালোকে দেখিব সেই জহধানখিনি ধুনীয়া ধানৰ নিচিনা গজালি মেলি ডাঙৰ হৈছে যিমান ডাঙৰ হয় সিমান ভাল আৰু এটা কথা আপোনালোকে সদায় মন কৰিব যি অখণ্ড জ্যোতি জ্বলাব তাৰ শৈলতাডাল দীঘলকৈ দিব দৰকাৰ হ'লে তাত দুডাল শৈলতা থ'ব প্ৰত্যেক দিনেই দিনটোত কেইবাবাৰো কিন্তু সেই অখণ্ড জ্যোতি আপুনি কেয়াৰ ল'ব লগা আছে সেই জ্যোতি সেই অখণ্ড বন্তি গছ যাতে নুমাই নাযায় য়েছ প্ৰত্যেকে মনত ৰাখক আচ্ছা নুমাই গ'লেও কোনো কথা নাই পুনৰ তাক জ্বলাই জ্বলাব কিন্তু শৈলতাডাল দীঘল এইকাৰণেই লাগিব যে জ্বলি জ্বলি শেষ হৈ যায় সেইকাৰণে তাৰ লগত শেষ হোৱাৰ আগেই আৰু এডাল শৈলতা তাৰ লগত সংযোগ কৰি পেলাব আৰু তাত ডাঙৰ আনিব আৰু তাত আপোনালোকে ঘিউ পৰিমাণ ঘিউ শেষ হোৱাৰ আগেই তাত ঘিউ দিব অৰ্থাৎ নটা দিন বিৰামবিহীনভাৱে আপোনাৰ অখণ্ড জ্যোতি জ্বলিব লাগে নটা দিন বিৰামবিহীনভাৱে আপুনি ব্ৰত পালন কৰিব লাগে এইখিনিতে মই এটা কথা কওঁ চাওক এই গোটেই বস্তুটো যি নৱদুৰ্গা যি মা শক্তিত শক্তিত বিশ্বাসী সেইসকল লোকে এই ব্ৰত ৰাখে যিসকলে বিশ্বাস নকৰে বাৰু তেওঁলোকৰ বিষয়ে ক'ব লগা একো নাই কিন্তু মই এটা কথা কওঁ যে যিসকল লোক অসুস্থ যিসকল লোক গৰ্ভৱতী যি মহিলা গৰ্ভৱতী বা বৃদ্ধ যিকোনো লোকে এই ব্ৰত নাৰাখিলেও কোনো কথা নাই যি শাৰীৰিকভাৱে এই ব্ৰত ৰাখিবলৈ অক্ষম আপোনালোকে এই ব্ৰত ৰাখিব নালাগে কাৰণ চাওক গোটেই বস্তুটো হৈছে গভীৰ আস্থাৰ বিষয় আৰু মই এটা কথা কওঁ কোনোবা আগ্ৰহী মানুহে যদি যি মা দুৰ্গাক যথেষ্ট বিশ্বাস কৰে ভক্তি কৰে আপোনালোকে যদি এই ব্ৰত ৰাখিব নোৱাৰেও এটা কথা মন কৰিব এই নটা দিনত আপোনালোকে সম্পূৰ্ণ নিৰামিষ ভোজন গ্ৰহণ কৰিব মাছ মাংস কণী ভক্ষণ নকৰিব সম্পূৰ্ণ ৰূপত সাত্বিক হৈ থাকিব বিশ্বাস কৰক আপোনালোকে নটা দিন যোনে ব্ৰত ৰাখিছে নিজেই গম পাইছে নটা দিনত আপোনাক মা দুৰ্গা মায়ে আপোনাক শক্তি দিব আপুনি চব কাম কৰি থাকিবলৈ আৰু এটা কথা সদায় জানিব ব্ৰতৰ সময়ছোৱাত কোনো বাক বিতংগা হাই কাজিয়া খং ৰাগ বেয়া কথা বেয়া কাম বেয়া চিন্তা নকৰিব সম্পূৰ্ণ নিজক পবিত্ৰ আৰু সাত্বিক ৰূপত ৰাখিব তেতিয়া আপুনি ব্ৰতৰ সম্পূৰ্ণ ফল পাব আৰু এটা কথা আপোনালোকক জনাই থওঁ ব্ৰত ৰাখিছে বুলি দিনটো শুই নাথাকিব কাৰণ কেলৈ নৱৰাত্ৰিৰ সময়ত দিনত শুব নাপায় ৰাতি আপোনালোকে নৰ্মেল ডে টু ডে লাইফত যিখিনি কাম কৰে সেইখিনিয়ে কৰি ৰাখিব মাথো এই ব্ৰত সম্পূৰ্ণ ভাৱ ভক্তিৰে পালন কৰিব সন্ধ্যা প্ৰত্যেক দিনে মা দুৰ্গাৰ আগত বহি একমালা মন্ত্ৰ জপ কৰিব সবিশেষ জনালোঁ আজি এই ভিডিঅ'টোৰ মাধ্যমত 2023 বৰ্ষৰ মহানৱৰাত্ৰি নটা দিন প্ৰত্যেকে কেনেকৈ পালন কৰিব কল প্ৰতিষ্ঠা অখণ্ড জ্যোতি আৰু ন দিনৰ অখণ্ড ব্ৰত প্ৰত্যেকে কেনেকৈ পালন কৰিব যিসকল লোক মা দুৰ্গা শক্তিত আৰু দুৰ্গা ভক্তিত বিশ্বাসী প্ৰত্যেকে এই ব্ৰত ৰাখি আপোনাৰ গোটেই জীৱনটোত প্ৰভাৱ পেলাব পৰাকৈ আপুনি মা দুৰ্গাৰ সুফল পাব পাৰে আশা কৰোঁ আজি এই ভিডিঅ'টোৰ মাধ্যমত এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আপোনালোকক জনাব পাৰিলোঁ যিসকল লোকে এই ভিডিঅ'টো ভাল পালে যিমান পাৰে মানুহৰ মাজত শ্বেয়াৰ কৰক হয় আপুনি শ্বেয়াৰ কৰা এটা ভিডিঅ'ৰ পৰা অন্য এজনে উপকৃত হ'লে সেয়াটো এক ডাঙৰ পুণ্য যি আপোনাৰ জীৱনত সংযোজন হ'ব আপুনি মই আমি সকলো জীয়াইছোঁ কিয় পুণ্য অৰ্জন কৰিবলৈ পুণ্য সঞ্চয় কৰিবলৈ আমাৰ জীৱনত এটা এটাকৈ পুণ্য সংযোজন কৰিবলৈ বাস্তু আছাম ইউটিউব চেনেলটো যিসকল দৰ্শকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব আমাৰ সদ্য প্ৰকাশিত গ্ৰন্থ বাস্তুশাস্ত্ৰ পৰিৱেশে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন গ্ৰন্থখনি যিসকল লোকে এতিয়া এটা কপি ক্ৰয় কৰা নাই আমাৰ স্ক্ৰীনত দিয়া নম্বৰ হোৱাটছআপযোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা প্ৰেৰণ কৰি ঘৰত বহিয়ে আজিয়ে আপুনি কিতাপৰ এটা কপি ক্ৰয় কৰিব পাৰিব ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আপোনালোকৰ প্ৰশ্ন মতামত উপৰি কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব ধন্যবাদ।